Namaskar. AR Help Assam channel, my man chia apna lokok swagatam janaisu. Dorkho phole mor khutot apna lokor babe keibatao guruttopurna aru big breaking news loi ahisu aru ene dhoroner khobor nitou sai thakibole. AR Help Assam channel to subscribe kori kakhot thoka bell icon to press kori dibo. Aru video tot eta like aru share kori mukot khaida koribo. Dorkho hole mor khutot prathom to guruttopurna khobor to hoise. Ration card or hitadikari kom mulyote pabo aru dubit hamogri. Ration card hitadhikarilai khubor. Anan hamogri dore aru dubhith hamogri pabo ration card dukanot. Kom mulyote Uttarakhand sarkare dibo seni aru nimokh. Gehu chaulor logote seni aru nimokh dibo nimokh dibo oti kom mulyot. Uttarakhand sarkare 23 lakh poriyalok ei subidha dibolai haju hoise. Ei jojonar babe itimoddhe budget prostut korise Uttarakhand sarkare. Ration card hitadhikari kom mulyote pabo aru dubhith hamogri. Ei murhutor ditiyoto guruttopurno khobor tu hoise bank account holder hokol sabodhan. Apunar oikkate bankor pora underthan hobo pare dhon. Dhon horoloki korar khetrot probonchokor notun koushol. Jaliyatire rin loi dhon atmohate dusto chokror. Merapanir Punjab National Bankot bhoyongkor kando. একাংশ গ্রাহকৰ অভিযোগ সেভিংস একাউণ্টৰ পৰা তেওঁলোকৰ অজ্ঞাতে নোহোৱা হ'ল ধন গ্রাহকৰ অভিযোগৰ পিছত কৃষণ ক্রেডিট কাৰ্ডৰ ঋণ লোৱা বুলি অৱগত কৰে কৰ্তৃপক্ষই দুষ্ট চক্ৰই ভুৱা নথিপত্ৰ দাখিল কৰি বেংকৰ পৰা গ্ৰহণ কৰে ঋণ বেংকটোতে পূৰ্বে কৰ্মৰত এজন অস্থায়ী কৰ্মচাৰীয়ে এই দুষ্কৰ্য সংঘটিত কৰাৰ সন্দেহ ঋণৰ নামতে বেংকে স্বয়ংক্রিয়ভাৱে কিস্তি পৰিশোধ কৰাত বিভূতিত পৰিছে ভুক্তভোগী ভুক্তভোগী গ্রাহকে উচিত তদন্ত বিচাৰি আবেদন দিছে বেংক কৰ্তৃপক্ষক এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে 14 বছৰৰ তলৰ কিশোৰীক ব্যামাতিলে শাস্তি পোস্কো আইনৰ অধীনত কঠোৰ শাস্তি বিহিব চৰকাৰে 14 বছৰ তলৰ কিশোৰীক বিয়া পাতিলে বিহা হ'ব যাৱজ্জীৱন কাৰাদণ্ড বিবাহ সম্পন্ন কৰা পুৰোহিত কাজী অভিভাৱকৰ বিৰুদ্ধে লোৱা হ'ব আইনী ব্যৱস্থা বাল্য বিবাহৰ বিৰুদ্ধে ৰাজ্যজুৰি বিখাল অভিযান চলোৱাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ 15 দিনৰ ভিতৰত বিখাল অভিযান চলোৱাৰ নিৰ্দেশ আৰক্ষীক গাঁও পঞ্চায়ত বাল্য বিবাহৰ ঘটনা সংঘটিত হলে পঞ্চায়ত সভাপতিয়ে দাখিল কৰিব লাগিব এজাহাৰ অসমত অভাৱনীয় হাৰত বৃদ্ধি হৈছে বাল্য বিবাহৰ ঘটনা ধুবুৰীতে সৰ্বাধিক 50.8% বাল্য বিবাহৰ ঘটনা ধুবুৰীত 22% কিশোৰীয়ে কম বয়সত মাতৃত্বৰ বোজা বহন কৰিবলগীয়া হৈছে এই পৰিসংখ্যা কামপুৰত 13% বৰপেটাত 14% নগাঁৱত 15% আৰু যোৰহাটত 26% বৃদ্ধি পাইছে এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে বাল্য বিবাহ বন্ধ কৰাৰ লগতে অসম চৰকাৰৰ কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সোমবাৰে জনতা ভৱনত অনুষ্ঠিত হয় অসম মন্ত্ৰীসভাৰ কেবিনেট বৈঠক বৈঠকত গ্ৰহণ কৰা হয় কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেবিনেট বৈঠকৰ অন্যান্য সিদ্ধান্তসমূহ ঘোষণা কৰে মন্ত্ৰী জন্তমল্ল বৰুৱা আৰু ডক্টৰ ৰণুজ পেগুৱে সোমবাৰে দিছপুৰস্থিত জনতা ভৱনত অসম চৰকাৰৰ এখন কেবিনেট বৈঠক অনুষ্ঠিত হৈ যায় বৈঠকত আৰক্ষী কৰ্মীৰ বীৰত্বক স্বীকৃতি বাল্য বিবাহ প্ৰতিৰোধ আইটিআইৰ সুবিধা সম্প্ৰসাৰণ জে এন ইউত শ্ৰীমন্ত শংকৰদেৱ আখন ক্ৰিয়া আন্তঃগাঁথনি সুৰক্ষা অসম মালাৰ প্ৰাক আৰু পূৰ্ববৰ্তী নিৰ্মাণ কাৰ্যকে ধৰি কেইবাটাও বিষয়ত সিদ্ধান্ত গ্ৰহণ কৰা হয় পাঠানৰ পষ্টাৰ ফালিলেও লোৱা নহয় আইনগত ব্যৱস্থা এইবুলি মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পাঠান বিতৰ্ক আৰু শ্বাহৰুখ খানৰ ফোন সন্দৰ্ভত পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোনোবাই আইন শৃংখলা ভংগ কৰিলে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি পূৰ্বে উল্লেখ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে এইবাৰ ক'লে পাঠানৰ পষ্টাৰ ফালিলেও একো কৰিব পৰা নাযায় পাঠানৰ পষ্টাৰ ফালিলেও একো কৰিব পৰা নাযায় কাৰণ ইয়াৰ বিৰুদ্ধে একো আইন নাই কোনো লোকে যদি পাঠান চোৱাত বাধা প্ৰদান কৰে তেন্তে ব্যৱস্থা ল'ব পৰা যাব কোনোবাই পষ্টাৰ ফালিব কোনোবাই লগাব মোৰ পষ্টাৰো ফলা দেখা যায় কোনোবাই প্ৰশ্ন কৰিছেনে এইবুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই
চাৰিশ একাৱন্নটা কনষ্টেবল ড্ৰাইভাৰ কাম পাম্প অপাৰেটৰ খালী পদৰ বিষয়ে জাননী জাৰি কৰা হৈছে। চাৰিশ একাৱন্নটা কনষ্টেবল ড্ৰাইভাৰ কাম পাম্প অপাৰেটৰ পদৰ বাবে খালী পদৰ বাবে জাননী জাৰি কৰিছে। আবেদনৰ প্ৰক্ৰিয়া 23 জানুৱাৰী 2023 আৰম্ভ কৰা হৈছে আৰু আবেদন পত্ৰ দাখিল কৰাৰ অন্তিম তাৰিখ হৈছে 22 ফেব্ৰুৱাৰী 2023। 451টা কনষ্টেবল ড্ৰাইভাৰ কাম পাম্প অপাৰেটৰ পদ খালী পদৰ বাবে জাননী জাৰি কৰিছে। আবেদনৰ প্ৰক্ৰিয়া 23 জানুৱাৰী 2023 আৰম্ভ কৰা হৈছে আৰু আবেদন পত্ৰ দাখিল কৰাৰ অন্তিম তাৰিখ হৈছে 22 ফেব্ৰুৱাৰী 2023। আগ্ৰহী প্ৰাৰ্থীসকলে www.cisfrect.in অফিচিয়েল ৱেবছাইটৰ জৰিয়তে অনলাইন আবেদন কৰিব পাৰিব।